এই মুহূর্তত মই মাজুলীৰ গৰমৰ যিটো পেট্রোল পাম্প আছে সেই পেট্রোল পাম্পত উপস্থিত আছো আৰু ক্রমাগতভাৱে পেট্রোল ডিজেলৰ মূল্য বৃদ্ধি হৈ আছে বিগত 9 দিন ধৰি একেৰাহে পেট্রোলৰ দাম বাঢ়িছে ডিজেলৰ দাম বৃদ্ধি পাইছে আৰু এই মুহূর্তত মাজুলীৰ গৰমৰত কেবাগৰাকীও গ্রাহক মোৰ হৈতে আছে তেল ভৰাই আছে মই এই মুহূর্তত পৰিবেশ দেখিছো আজিৰ তাৰিখত মাজুলীত পেট্রোলৰ মূল্য হৈছে 103 টকা 24 পইচা আৰু ইয়াৰ বিপৰীতে ডিজেলৰ মূল্য হৈছে 89 টকা 3 পইচা ক্রমাগতভাৱে বৃদ্ধি পাই আছে পেট্রোল আৰু ডিজেলৰ দাম আৰু মই এই মুহূৰ্তত এগৰাকী গ্ৰাহক আছে মই গ্ৰাহকৰ ওচৰলৈ আহিছোঁ দাদা দাম বৃদ্ধি পাই আছে আৰু 100 টকা পাৰ হৈ গ'ল দাদা আপুনি চাওক এতিয়া যিহেতু পেট্রোলৰ দাম বাঢ়িছে আমি সাধাৰণ শ্ৰেণীৰ মানুহবিলাক চলিবলৈ বহুত দিগদাৰ হৈ পৰিছে চাবলৈ গৈছে যে এতিয়া দৰিদ্ৰ সীমাৰেখাৰ মানুহ এতিয়া আমি কাম দিনক দিনে আমি দিনৰ দিনটো কাম কৰি থকা মানুহ কমকৈ যে 100 টকা তেল ভৰালে আধা ঘণ্টা আমি চলাব নোৱাৰোঁ তেনেকুৱা অৱস্থা হৈ পৰিছোঁ বহুত প্ৰব্লেমত পৰিছোঁ এইকাৰণে ভাৰত চৰকাৰক নতুন অনীতি পলমে আহ্বান জনোৱা হৈছে যে তেলৰ দামটো সোনকালে কমাব লাগে আৰু সাধাৰণ শ্ৰেণীক চলিবলৈ সুবিধা দিব লাগে বুলি মই মোৰ ফালৰ পৰা ক'বলগীয়া হৈছে দাদা ক্ৰমাগতভাৱে বৃদ্ধি পাই আছে পেট্ৰল আৰু ডিজেলৰ মূল্য হয় যথেষ্টখিনি অসুবিধা হৈছে কিয়নো আজি দুবছৰ দিনে ইমান দিনে আপোনাৰ কৰোণা বুলিয়ে গ'ল মানুহ যথেষ্টখিনি বহুত কষ্ট হৈছে কিবা এটা ইনকম কৰাৰ ক্ষেত্ৰত এতিয়া প্ৰতিদিনে যদি তেলৰ দাম এনেকৈ বৃদ্ধি পাই যায় আমাৰো যথেষ্টখিনি অসুবিধা হয় চলা মেলাটো সেইকাৰণে চৰকাৰক আমি এটাই অনুৰোধ কৰিছোঁ আৰু অলপ মূল্য বৃদ্ধিটো অলপ হ্ৰাস কৰক আগৰ মই 150-200 তেনেকৈয়ে ভৰাইছিলোঁ বাৰু বেছিটো ভৰাবই নোৱাৰোঁ যিকোনো আগতকৈ এতিয়া বহুত দাম বাঢ়ি গ'ল এতিয়া আপোনাৰ 150 টকা তেল ভৰালোঁ আপোনাৰ মই কিমান পাম তাকে চিন্তা কৰিছোঁ নিশ্চিতভাৱে 150 টকা তেল ভৰাইছে আৰু কিমান তেল পাব তাকে চিন্তা কৰিছে গ্ৰাহকজনে দাদা মই আপোনাৰ ওচৰলৈ আহিছোঁ পেট্ৰল আৰু ডিজেলৰ মূল্য বৃদ্ধি হৈ আছে অসুবিধা নাই হোৱা বৰ্তমান আমি বহুত অসুবিধা পাইছোঁ পেট্ৰলৰ দামটো বঢ়াৰ কাৰণে আমাৰ এতিয়া ল'ৰা ছোৱালী মেট্ৰিক পৰীক্ষা দি আছে অহা যোৱা কৰিবৰ কাৰণে বহুত সুবিধা আমি তেলৰ দামটো বঢ়াৰ কাৰণে আমি বহুত কষ্ট পাইছোঁ গতিকে আমি অসুবিধা হোৱাৰ কাৰণে ইমানে কওঁ মই দেখুৱাইছোঁ প্ৰতিগৰাকী গ্ৰাহকে যথেষ্ট অসুবিধা পাইছে কাৰণ পেট্ৰল ডিজেলৰ মূল্য বৃদ্ধি হৈ আছে প্ৰতিদিনাই আৰু বিগত 9টা দিনত ক্ৰমাগতভাৱে বৃদ্ধি পাইছে পেট্ৰল আৰু ডিজেলৰ মূল্য দ্বাৰা প্ৰতিদিনাই পেট্ৰল ডিজেলৰ মূল্য বৃদ্ধি হৈ আছে অসুবিধাটো তামাম হৈছে আৰু গাড়ীটো আমি চলাব নোৱাৰা হৈছোঁ আৰু ভাড়া খুজিলে যিমানটো ভাড়া খোজোঁ সেইটোতো কয় ইমানকণহে তেল পুৰিব আমিহে জানিছোঁ তেলৰ দাম কিমান বাঢ়িছে ইফালে গাড়ী মেইনটেনেঞ্চ আছে বহুত কষ্ট পাইছোঁ আৰু তেলৰ কাৰণে হয় বৰ্খাস্তি সেয়া আছিলে মাজুলীৰ বা বাকী ৰাইজৰ প্ৰতিক্ৰিয়া অৰ্থাৎ গ্ৰাহকৰ প্ৰতিক্ৰিয়া আৰু আজিৰ তাৰিখত মই পুনৰ কৈছোঁ যে পেট্ৰলৰ মূল্য আজিৰ তাৰিখত মাজুলীত হৈছে 103 টকা 24 পইচা ঢকুৱাখানাৰ পিছতে মাজুলীত হৈছে সৰ্বাধিক মূল্য আৰু ডিজেলৰ মূল্য হৈছে 89 টকা 3 পইচা।